GU এক্সামৰ পেপাৰৰ পৰা ইন্টিগ্ৰেশনৰ এটা 1 মাৰ্কৰ প্ৰব্লেম লৈছো ইয়াতে ইন্টিগ্ৰেল উলিয়াব দিছে 1 divided by x to the power 5 ৰ so 1 divided by x to the power 5 তাক কেনেদৰে লিখিব পাৰো যে x to the power -5 কাৰণ 1 divided by a to the power m is equal to a to the power -m এতিয়া এইখিনি সলভ কৰিবৰ বাবে ইন্টিগ্ৰেশনৰ পাৱাৰ ৰুল ইউজ কৰা যে x to the power -5 1 বাঢ়ি যাব আৰু ডিনোমিনেটৰতো কিমান আহি যাব যে -5 plus 1 লাষ্টত এটা কনস্ট্যান্ট টার্ম এড কৰি দিব লাগিব সো কিমান হ'ব যে x to the power -4 over -4 plus c এতিয়া 1 আৰু -4 আগলৈ লৈ আহা সো -1 divided by 4 x to the power -4 plus c এতিয়া ভাবা x to the power -4 আকৌ কেনেদৰে লিখিব পাৰি যে 1 over x to the power 4 সো আমাৰ ফাইনাল আনসাৰ হ'ব -1 divided by 4x to the power 4 plus c এইটোৱে হৈছে ফাইনাল আনসাৰ যদি ইন্টিগ্ৰেশনৰ এনেকুৱা বেসিক প্ৰবলেমছ কিছুমান প্ৰেক্টিস কৰিব বিচাৰা তেনেহলে এই ভিডিওটোত ক্লিক কৰা লগতে ডেসক্ৰিপচনত ম্যাথমেটিক্যাল ইকোনমিক্স আৰু বিজনেস ম্যাথমেটিক্সৰ প্লেলিষ্টৰ লিংক দিয়া আছে থ্যাংক ইউ